মাজতে মই গীতৰ চৰ্চাও অব্যাহত ৰাখিছোঁ। স্কুলৰ পৰা আহি মই গানৰ প্ৰেক্টিছ কৰি থাকোঁ। যিহেতু মই পুৰণি অসমীয়া গীত বেছি ভাল পাওঁ। দীপালী বৰঠাকুৰ বাইদেউ, ভূপেন হাজৰিকা, মই জোন ধনে জোনালীতে এই গীতটি গুণগুণাই দিছোঁ অলপ। জোন ধনে জোনালীতে তৰা বতিক চাই, হাতী পতি চিকি মিকি নাচি নাচি যায়। জোনে কয় তৰাৱতী মোৰ ফালে চা, ৰূপোৱালীৰ হাতানি তৰাই ঢাকে গা। চকুত লাগিল মোহনি তৰা, চকুত লাগিল মোহনি, টিপি টিপি চাৱনি তৰা, টিপি টিপি চাৱনি। জোন ধনৰ বুকুৰ কাষত ল'লে আহি ঠাই, হাতী পতি চিকি মিকি নাচি নাচি যায়। যিহেতু মই এগৰাকী গায়িকা হোৱাৰ সপোন আছে, সেইকাৰণে মই এতিয়াৰ পৰাই চেষ্টা কৰি আছোঁ। সৰুৰে পৰাই সকলোবোৰ গীত গাবলৈ চেষ্টা কৰি আহিছোঁ। সৰা পাতে পাতে ফাগুন নামে, পলাশৰে ৰং ৰাঙলী, বতাহে কানে কানে ক'লে নহবা উদা অভিমানী। আহিছে জোৰোণখন, বহিছে বাজত, আইদেউ শুই আছে গৈ বতীৰ খাটত। লাহে লাহে কৰি বতীয়ে জগাই, উঠাচোন সোণজনী অলংকাৰ পিন্ধাই। মাৰাৰ অলংকাৰ থোৱা কাটি কৰি, ঐ ৰাম দেউতাৰ অলংকাৰ থোৱাহে, ৰামে দি পঠাইছে বিচিত্ৰ অলংকাৰ। ঐ